যেতিয়া ৰাতিৰ চাদৰ উৰি লৈ গোটেই পৃথিৱী শুই যায় তেতিয়া সম্পূৰ্ণ ব্ৰহ্মাণ্ড জাগ্ৰত হৈ থাকে কেৱল আপোনাৰ বাবে আপোনাৰ প্ৰতিটো লুকাই থকা ইচ্ছা বাস্তৱ ৰূপ দিয়াৰ বাবে এইটো কোনো যাদু নহয় বৰং এনাৰ্জীৰ এটা স্বাস্থ্যত নিয়ম হয় এটা আত্মাৰ চিয়ৰ হয় আজি ৰাতি নিজৰ ভিতৰৰ কথাবোৰ শুনক নিজকে মুকলি কৰি এৰি দিয়ক ব্ৰহ্মাণ্ডক পোৱাৰ বাবে কাৰণ এইটোৱে সেইটো সময় হয় যেতিয়া নিৰৱতাৰ লহৰত ব্ৰহ্মাণ্ডই আপোনাৰ ভিতৰত প্ৰৱেশ কৰে যিবোৰ বছৰ বছৰ ধৰি আপুনি বিচাৰি আছিল যিবোৰ হৃদয়ৰ পৰা বিচাৰি আছিল সেই সকলোবোৰ এটা ৰাতিৰ এনাৰ্জিত আকাৰ ল'ব পাৰে প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজাৰ থীৰেশ শৰ্মা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব থেংক ইউ ইউনিভাৰ্ছ জয় বজৰং বলী প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ আপুনি কেতিয়াবা ভাবিছেনে যে কিয় কিছুমান মানুহে হোৱাৰ আগতে এটা ভাৱনা নাইবা কল্পনা পঠাই দিয়ে আৰু কিছুদিনৰ ভিতৰতে তেওঁলোকৰ জীৱন সম্পূৰ্ণৰূপে পৰিৱৰ্তন হৈ যায় এনেকুৱা কিয় লাগে যেন কোনো অদৃশ্য শক্তিয়ে তেওঁলোকৰ ৰাস্তাৰ সকলোবোৰ বাধায়ে আঁতৰাই দি আছে ইয়াৰ সকলোবোৰ উত্তৰ লুকাই আছে ৰাতিৰ ৰহস্যময়ী এনাৰ্জিত যেতিয়া গোটেই দিনটোৰ কোলা হ'ল থমকি ৰয় আৰু বিচাৰ ধাৰাবোৰ শান্ত হৈ যায় তেতিয়া এখন দুৱাৰ খোলা যায় সেই দুৱাৰখন হ'ল আমাৰ অৱচেতন মনৰ আৰু এই দুৱাৰখনৰ সিপাৰে ব্ৰহ্মাণ্ডৰ সকলোবোৰ শক্তিয়ে অপেক্ষা কৰি থাকে আপোনাৰ সংকেতৰ বাবে যেতিয়া আমি জাগ্ৰত হওঁ আমাৰ চেতন মন সক্ৰিয় হয় এইটো সেইটোৱে মন হয় যিয়ে প্ৰশ্ন কৰে যিয়ে চিন্তা কৰে যিয়ে সিদ্ধান্ত লয় কিন্তু এই চেতন মনটোৱে ভয়ৰো জন্ম দিয়ে তুলনাও কৰে সন্দেহও কৰে কিন্তু যেতিয়া নিশা গভীৰ হৈ যায় শৰীৰটো বিশ্ৰাম কৰিবলৈ ধৰে চেতন মনটো লাহে লাহে শিথিল হ'বলৈ ধৰে আৰু অৱচেতন মন জাগ্ৰত হ'বলৈ ধৰে এই সময়খিনিৰ ভিতৰতে অসম্ভৱ যেন লগাবোৰো সম্ভৱ হ'বলৈ ধৰে ৰাতিৰ সময়ত আমাৰ মস্তিষ্কৰ তৰংগবোৰ সলনি হয় জাগ্ৰত অৱস্থাত আমি সক্ৰিয় হৈ থাকোঁ শক্তিশালী হৈ থাকোঁ কিন্তু যেতিয়া আমি শুই যাওঁ প্ৰথম অৱস্থাত আমি আধা জাগ্ৰত হৈ থাকোঁ আৰু আধা শুই থাকোঁ এই অৱস্থাটোতে আপোনাৰ ইমাজিনেশ্যন ইনটিউচন ইনাৰ প্ৰগ্ৰামিং সকলোতকৈ শক্তিশালী হয় তাৰপিছত আহে গভীৰ টোপনি তেতিয়া চেতন মন সম্পূৰ্ণৰূপে শুই যায় আৰু অৱচেতন মনে অকলেই ইউনিভাৰ্চৰ সৈতে সংযোগ হয় এই সময়ত না ভয় থাকে না সন্দেহ থাকে ইয়াত বিচাৰধাৰাই নহয় শক্তিয়ে কাম কৰে শব্দই নহয় ভাইব্ৰেশ্যনে কথা কয় কৰ্মৰ নহয় ভাৱনাৰ ফ্ৰিকুৱেঞ্চি চলে যেতিয়া এই অৱস্থাত হৃদয়ৰে আপুনি কিবা এটা অনুভৱ কৰে তেতিয়া সেইটো ইউনিভাৰ্চৰ বাবে কেৱল এটা ইচ্ছাই নহয় বৰং এটা আদেশ হৈ যায় ৰাতিৰ সময়টো কেৱল আৰাম কৰাৰ বাবেই নহয় এইটো সেই পবিত্ৰ খিৰিকী হয় য'ত আপোনাৰ আত্মাই ব্ৰহ্মাণ্ডৰ সৈতে প্ৰত্যক্ষভাৱে কথা পাতে আপোনাৰ সকলোবোৰ বিচাৰধাৰা সকলোবোৰ ভাৱনা ৰাতিৰ নিৰৱতাত এশ গুণ অধিক শক্তিশালী হৈ যায় যদি আপুনি ৰাতি ভয় চিন্তা তথা খঙেৰে শুই যায় তেতিয়া সেই ভাইব্ৰেশ্যনটোৱে ব্ৰহ্মাণ্ডৰ ওচৰলৈ যায় আৰু সেইটোৱে আপোনাৰ জীৱনলৈ ঘূৰি আহে কিন্তু যদি আপুনি ৰাতি কৃতজ্ঞতা আস্থা আৰু ধনাত্মক চিন্তাৰে শুই যায় তেতিয়া ইউনিভাৰ্চে আপোনাৰ বাবে সকলোবোৰ কৰিবলৈ প্ৰস্তুত হৈ যায় আৰু এইটো কোনো অন্ধবিশ্বাস নহয় এইটো নিউৰ' ছাইন্সৰ সিদ্ধান্ত হয় আপোনাৰ অৱচেতন মনে আপোনাৰ জীৱনৰ পঁচানব্বৈ শতাংশ নিয়ন্ত্ৰণ কৰে আৰু এইটো সকলোতকৈ বেছি ৰাতিৰ সময়ত কৰে অৰ্থাৎ ৰাতিৰ সময়ত আপুনি যিভাৱে যি অনুভৱ কৰে সেইটো কেৱল এটা সপোন নহয় সেইটোৱেই হয় আপোনাৰ আগন্তুক দিনৰ বাস্তৱ সেইবাবে আজিৰ পৰা প্ৰত্যেক ৰাতি এই তিনিটা কথা মনত ৰাখিব নম্বৰ এক দিনটোৰ পৰা আপোনাৰ লগত যি হৈছে সেইবোৰ কথা ভবা চিন্তা কৰি শুই নাযাব নিজকে ক'ব মই আজিৰ সকলোবোৰ দুখ সকলোবোৰ চিন্তা সকলোবোৰ ভ্ৰম ব্ৰহ্মাণ্ডৰ ওচৰত সমৰ্পণ কৰিছোঁ ক্ষমা কৰিব নিজক আৰু আনক ব্ৰহ্মাণ্ডই আপোনাৰ অতীত নাচায় আপোনাৰ এনাৰ্জি চাই যদি আপোনাৰ এনাৰ্জী পাতল আৰু মুক্ত হয় তেতিয়া ইউনিভাৰ্চে একো বাধা নোহোৱাকৈ আপোনাৰ বাবে কাম কৰিবলৈ ধৰে নম্বৰ দুই কৃতজ্ঞতাৰ চমৎকাৰ মনৰ পৰা ধন্যবাদ দিব থেংক ইউ বুলি কোৱাটো বহুত সহজ হয় কিন্তু আপুনি যেতিয়া সম্পূৰ্ণ হৃদয় আৰু আত্মাৰে ব্ৰহ্মাণ্ডক ধন্যবাদ দিয়ে ব্ৰহ্মাণ্ডৰ এনাৰ্জিবোৰ প্ৰবাহিত হ'বলৈ ধৰে শোৱাৰ আগতে অলপ সময়ৰ বাবে দুয়োটা চকু বন্ধ কৰি হৃদয়ৰে ক'ব থেংক ইউ ইউনিভাৰ্ছ মোৰ উশাহ নিশাহৰ বাবে মোৰ শৰীৰ মোৰ পৰিয়াল ভোজন সংঘৰ্ষ আৰু প্ৰতিটো জ্ঞানৰ বাবে ধন্যবাদ বিজ্ঞানেও এইটো কয় যে যিবোৰ ব্যক্তিয়ে কৃতজ্ঞতা জ্ঞাপন কৰি শুই যায় তেওঁলোকৰ গভীৰ টোপনি হয় মন শান্ত হৈ থাকে আৰু জীৱনত তেওঁলোকে তীব্ৰ গতিত আগুৱাই গৈ থাকে কাৰণ কৃতজ্ঞতা এটা উচ্চতম শক্তি হয় যিয়ে আপোনাক ইউনিভাৰ্চৰ সৈতে সংযোগ কৰাই দিয়ে যেতিয়া আপুনি কৃতজ্ঞতা জ্ঞাপন কৰে ব্ৰহ্মাণ্ডই কয় এই ব্যক্তিজন সাজু হৈছে এতিয়া এই ব্যক্তিজনক আৰু বেছিকৈ দিব লাগিব নম্বৰ তিনি স্পষ্ট আৰু আত্মিক সংকল্প প্ৰত্যেক ৰাতি শোৱাৰ আগতে এটা সৰু কিন্তু গভীৰ সংকল্প ল'ব যেনে মই সম্পূৰ্ণ স্বাস্থ্যৱান হৈ গৈ আছোঁ মই মোৰ জীৱনসংগীক লগ পোৱাৰ একেবাৰে ও ও ওচৰত আছোঁ মই আৰ্থিক স্বতন্ত্ৰতা প্ৰাপ্তি কৰি আছোঁ মই প্ৰেম আৰু শান্তিৰে ভৰা জীৱন জীয়াই আছোঁ কেৱল নাভাবিব এইটো অনুভৱ কৰিব যেন এইবোৰ আপোনাৰ লগত আগৰ পৰাই হৈ আছে কাৰণ ইউনিভাৰ্চ ইচ্ছাৰ ওপৰত নহয় ভাইব্ৰেচন আৰু বিশ্বাসৰ ওপৰত চলে যেতিয়া আপুনি বিশ্বাসেৰে শুই যায় গোটেই ৰাতি ইউনিভাৰ্চে আপোনাক নতুনকৈ সাজু কৰি থাকে সেইবাবে আজিৰ পৰা প্ৰত্যেক ৰাতি কেৱল এইটোৱে কৰিব লাগে যে দিনটোৰ সকলোবোৰ চিন্তা দুখ কষ্টক পাহৰি যাব হৃদয়ৰে কৃতজ্ঞতা জনাব এটা সঁচা সংকল্প ল'ব যিটো আপোনাৰ আত্মাৰ পৰা ওলাই আহিব এই তিনিটা পদ্ধতিয়ে আপোনাৰ আৰু ইউনিভাৰ্চৰ মাজৰ সকলোবোৰ ব্লকেজ আঁতৰাই দিব তাৰপিছত ইউনিভাৰ্চে আপোনাক কেৱল চমৎকাৰ দেখুৱাই থাকিব এতিয়া ৰাতি এটা মেনিফেষ্টেশ্যন কৰিব ব্ৰহ্মাণ্ডৰ সৈতে সংযোগ হোৱাৰ সাধনা আপোনাৰ দুচকু লাহে লাহে জপাই দিব আৰামেৰে শুই যাব নিজৰ শৰীৰটো ঢিলাকৈ এৰি দিয়ক গভীৰ উশাহ ল'ব আৰু লাহে লাহে উশাহটো এৰি দিব প্ৰতিটো নিশাহৰ সৈতে দুখ চিন্তা হতাশাবোৰ বাহিৰলৈ ওলাই গৈ আছে মনটো পাতল হৈ গৈ আছে আত্মা মুকলি হ'বলৈ ধৰিছে লাহে লাহে কওক মই শান্ত হৈ আছোঁ মই মুক্ত হৈ আছোঁ ব্ৰহ্মাণ্ডই মোৰ বাবে কাম কৰি আছে এতিয়া আপুনি কল্পনা কৰক আপোনাৰ মূৰৰ ওপৰেৰে এটা নীলা শান্ত উজ্জ্বল এনাৰ্জী তললৈ নামি আহি আছে সেইটোৱে আপোনাৰ মস্তিষ্কৰ ভাগৰবোৰ দূৰ কৰি আছে আত্মবল আৰু বিশ্বাস জাগ্ৰত কৰি আছে এই এনাৰ্জী এতিয়া গোটেই শৰীৰতে বৈ যাবলৈ ধৰিছে প্ৰতিটো ভাৱনাই উজ্জ্বলেৰে ভৰিব ধৰিছে এতিয়া হৃদয়ৰে কওক হে ব্ৰহ্মাণ্ড মই মুক্ত হৈ আছোঁ ৰিচিভ কৰাৰ বাবে মই যোগ্য হয় থেংক ইউ ইউনিভাৰ্চ প্ৰতিটো থেংক ইউ কোৱাৰ লগে লগে ইউনিভাৰ্চ আপোনাৰ ওচৰলৈ এখোজ আগবাঢ়ি আহে ব্ৰহ্মাণ্ডৰ পৰা মই বেলেগ নহয় ময়ে ব্ৰহ্মাণ্ড হয় এতিয়া কিছু সময়ৰ বাবে কেইটামান শক্তিশালী বাক্য ক'ম সেই বাক্যকেইটা আপুনি উচ্চাৰণ কৰি থাকিব আৰু অনুভৱ কৰিব মই ব্ৰহ্মাণ্ডৰ শক্তিৰ সৈতে সংযোগ হৈছোঁ মোৰ বিচাৰধাৰাবোৰেই এতিয়া মোৰ বাস্তৱ হৈ আছে মোৰ ফালে চমৎকাৰবোৰ আগুৱাই আহি আছে মই সম্পূৰ্ণৰূপে সুৰক্ষিত হৈ আছোঁ মই ব্ৰহ্মাণ্ডৰ কৃপাৰ পাত্ৰ হয় ব্ৰহ্মাণ্ডই মোৰ এনাৰ্জিবোৰক চিনাক্ত কৰি আছে প্ৰতিটো ইচ্ছা এতিয়া বাস্তৱ হোৱাৰ মাৰ্গত আছে থেংক ইউ ইউনিভাৰ্চ ফৰ এভৰিথিং এতিয়া আপুনি বিশ্বাসেৰে শুই যাওক আপোনাৰ অৱচেতন মন এতিয়া সম্পূৰ্ণৰূপে ইউনিভাৰ্চৰ সৈতে সংযোগ হৈছে চমৎকাৰ আৰম্ভ হৈ গৈছে থেংক ইউ ইউনিভাৰ্চ মিৰাকলছ আৰ অন দ্য ৱে এতিয়া আপুনি শুবলৈ যদি গৈ আছে তেনেহ'লে এটা কথা হৃদয়ৰে অনুভৱ কৰক যে ইউনিভাৰ্চ কেতিয়াও শুই নাথাকে যেতিয়া আপুনি গভীৰ টোপনিত থাকে তেতিয়াও ইউনিভাৰ্চ আপোনাৰ বাবে কাম কৰি থাকে প্ৰিয়দৰ্শক ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব কাইলৈ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত ধন্যবাদ